প্রমোদ বড়োর বিরুদ্ধে প্রাক্তন NDFBৰ সংবাদমেল। প্রমোদ বড়ো সরকার, সেই প্রমোদ বড়ো সরকার আজি ফেইলর। এইখিনি তিনি বছরে রূপায়ণ নহ'ল BTR চুক্তি। আজি যেনেকুৱা চুক্তি আছিল সেনেকুৱা কৰি দিব লাগে বুলি মই প্রমোদ বড়ো সরকারক আহ্বান কৰিছো। এতিয়াও জেলতে আছে NDFBৰ বহু কেডার। জেলত থাকা এইবিলাক তাৰমানে ওলাই আহিব বুলি কৈছিল, সেনেকুৱাকে তাৰমানে ওলাই আনিব লাগে। চুক্তি আৰু প্ৰতিশ্ৰুতিতে ৰৈছে প্ৰাক্তন NDFB সদস্যসকলৰ ভৱিষ্যত। বৰঢোলপিটি, নতুন দিল্লীত চুক্তি কৰাৰ কেইবাটাও বছৰ পাৰ হ'ল, কিন্তু নহ'ল চুক্তি ৰূপায়ণ। BTR চিফ প্ৰমোদ বড়োৰ বিৰুদ্ধে গৰজি উঠিছে প্ৰাক্তন NDFB সদস্য, আৰু প্ৰতাৰণা নচলিব BTR চুক্তিৰ নামত। BTR চুক্তি ৰূপায়ণত ব্যৰ্থ হৈছে প্ৰমোদ বড়ো। বাক্সাত সংবাদমেল দি ক্ষোভ উজাৰিলে প্ৰাক্তন NDFB কল্যাণ সমিতিয়ে। BTR চুক্তি হোৱাত আমাৰ যিখিনি মানে চুক্তি আছিল সেইখিনি চুক্তি আজিলৈকে তাৰমানে একোৱেই হোৱা নাই। BTR চৰকাৰ, যিটো প্ৰমোদ বড়ো চৰকাৰ, সেই প্ৰমোদ বড়ো চৰকাৰ আজি ফেইলৰ। চুক্তি হৈ গ'ল, বহু বছৰ পাৰ হ'ল, লুইতেৰেও বহু পানী পাকৰি গ'ল, কিন্তু নহ'ল প্ৰাক্তন NDFB সকলৰ সংস্থাপন। আজিও NDFBৰ বহু প্ৰাক্তন কেডাৰ আছে কাৰাগাৰতে। NDFBৰ প্ৰতিষ্ঠাপক সভাপতি ৰঞ্জন দৈমাৰীও কাৰাগাৰতে। সেই চুক্তিত আছিল কি, যিখিনি জিয়ালত আছিল, কেছ আছিল, সেইবিলাক গোটাই উইড্ৰল কৰা আছিল, কিন্তু আজিলৈকে সেই জিয়ালত থকা মানুহখিনি জিয়ালতে আছে। যাৰ কেছ আছিল সি আজিলৈকে কৰ্টত দাউৰি থাকিব লগা হৈছিল। কেছ মানে গোটাই ভাঙিম বুলি কৈছিল, কেছ নাথাকে, যত জিয়ালত আছে গোটাই ওলাই আনিম বুলি কৈছিল, কিন্তু আজিলৈকে কোনো এজনো ওলোৱা নাই। গৃহমন্ত্ৰীকে ধৰি অসমৰ মুখ্যমন্ত্ৰী প্ৰমোদ বড়ো হাগ্ৰামা মহিলাৰীৰ উপস্থিতিত হোৱা শান্তি চুক্তিত কি কৈছিল আৰু বৰ্তমান কি হৈ আছে চাওক। NDFB সদস্যৰ বিৰুদ্ধে থকা গোচৰ খাৰিজ নহ'ল, আদালতলৈ দৌৰি থাকিবলগীয়া হৈছে NDFB সদস্য। শ্বহীদ পৰিয়ালসমূহক আজিও নিদিলে এককালীন সাহায্য। আমাক সংস্থাপন দিম বুলি কৈছিল, আমাক মানে চাকৰি দিম বুলি কৈছিল, চলি থকাৰ কাৰণে কিবা এটা সুবিধা কৰিম বুলি কৈছিল, এইখিনিও আজিলৈকে একো নাই। আৰ্থিয়াৰৰ আজিলৈকেতো কোনেও পোৱা নাই, কোনেও পোৱা নাই 5 লাখ টকাটো। 5 লাখ টকাটোতো একদম চেণ্ট্ৰেল চৰকাৰৰ পৰা ইছ্যু আছিলে, আৰু সেই ইছ্যুটো BTR চৰকাৰ, প্ৰমোদ বড়ো চৰকাৰৰ তাতে মানে সেইখিনি 5 লাখ টকাটো আহিছিল, কিন্তু আজিলৈকে প্ৰমোদ বড়ো চৰকাৰে আজিলৈকে মানে সেই কেডাৰবিলাকক, মানে যিখিনি মাৰ্টিয়াৰ কেডাৰ, সেইবিলাকক আজিলৈকে দিব পৰা সক্ষম হোৱা নাই। চুক্তিৰ নামত চুক্তি কৰি দুধৰ মধুৰ পৰিস্থিতিত ৰাখিছে প্ৰাক্তন NDFB সদস্যসকলক। কেন্দ্ৰীয় চৰকাৰে ধন দিয়াৰ পিছতো BTR চৰকাৰে NDFBৰ শ্বহীদ পৰিয়ালক 5 লাখ টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান নকৰাৰ অভিযোগ। শীঘ্ৰেই BTR চুক্তিৰ দফা অনুসৰি ৰূপায়ণ কৰাৰ দাবী জনাইছে প্ৰাক্তন NDFB কল্যাণ সমিতিয়ে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জেলত থকা এইবিলাক তাৰমানে ওলাই আহিব বুলি কৈছিল, সেনেকুৱাকৈ তাৰমানে ওলাই আনিব লাগে আৰু কেছখিনি মানে উইড্ৰ কৰিব লাগে।